Kristo Bojong Dol Guwahati Mahanagar Palok Par Ami Aji Eta Protibad Diwas Korisu Iyate Protibad Aru Ami Galwan Valley Jitu Amar Bharatiya Sainikor Amar Teloke Prana Huti Dile Telokor Stutit Ami Eta Protibad Korisu Iyate Aru Ami চাইনার জি কোনো চাইনিজ প্রোডাক্ট মানে ইন্ডিয়ান মার্কেটত যেন ইউজ করব নোৱাৰে আৰু তাৰে আমি এটা তেওঁলোকক আমি এটা ভাৰত চৰকাৰক আমি এটা দাবী জনাইছো আৰু নতুন গেলেন কোনো চাইনিজ কোম্পানি কোনো ধৰণৰ কন্ট্ৰাক্ট ইস্যু কৰিব নালাগে আৰু যিমান চাইনিজ এপছ আছে যিমান দি আছে সেইবোৰ নোহোৱা কৰিব লাগে আৰু গালৱান ভেলিত যেনেকৈ আমাৰ ভাৰতীয় সৈনিকবিলাকে সিংহৰ নিচিনা দিছে আমি তেওঁলোকৰ লগত সদায় আছোঁ আৰু গোটেই ভাৰতবৰ্ষত তেওঁলোকৰ লগত আছে আমি ৰাষ্ট্ৰীয় বজৰং দলৰ যিমান সৈনিক আছে আমাৰ ভাৰতবৰ্ষত আমি ৰকাৰ হ'লে যদি আমাক আমাৰ প্ৰয়োজন হয় আমিও তেওঁলোকৰ লগত একেলগত থিয় হ'ম।